গহপুৰৰ এগৰাকী মহিলা অধিবক্তা। পূজাৰ সময়ত ব্যস্ত হৈ পৰিছে আৰাধনাত। নিজৰ পেচাৰ সমান্তৰালকৈ চলাই নিছে আৰাধনা। আৰাধনাৰ বিষয়ে কি ক'লে বৰ্ণালী গগৈ। এইখনেই হৈছে আমাৰ আৰাধনা কিটচেন। আহকচোন, আমি য'ত আমি বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী আপোনালোকৰ কাৰণে আপ্যায়নৰ ব্যৱস্থা কৰিছোঁ, আহক। বজাৰত খাদ্য সামগ্ৰীৰ দামত লাগিছে জুই। 100 টকাৰ কেজি তলত পাবলৈ নাই পাচলি। এই জুই চাই দামৰ মাজতে এ চি ৰুমত 10 পিঠ বিভিন্ন সুস্বাদুৰ ব্যঞ্জনৰ সৈতে 140 টকাত মাংস আৰু 120 টকাত মাছ ভাত নিজেই ৰান্ধি খোৱাবলৈ মন কৰিছে বৰ্ণালী আৰু স্বামী বিশ্বজিতে। যাৰ বাবে আজিৰ পৰা আৰম্ভ কৰিলে আৰাধনা কিটচেন নামৰ এখন ৰেষ্টুৰেণ্ট। গহপুৰ চহৰৰ চতিয়া চুকৰ নিজাঘৰৰ চৌহদতে আৰম্ভ কৰা ৰেষ্টুৰেণ্টখনত কম দামত অতি জুতি লগাকৈ গ্ৰহণ কৰিব পাৰিব খাদ্য। এগৰাকী অধিবক্তা হয় পেচাগতভাৱে, কিন্তু মই মান আলহী আহিলে মই ঘৰত খুৱাই ভাল পাওঁ আৰু ৰান্ধিও ভাল পাওঁ। গতিকে মই আৰু মোৰ স্বামীয়ে গহপুৰবাসী ৰাইজৰ কাৰণে এখন অকণমান সুস্বাদুৰ খাদ্য আৰু ভাল আহাৰে সৈতে অকণমান চাফ চিকুণতাৰে ধৰা এখন আমি হোটেল খুলিছোঁ। ৰেষ্টুৰেণ্ট কাম ৰেষ্টুৰেণ্ট হ'ব আৰু তাতে আমি গহপুৰবাসী ৰাইজৰ কাৰণে কম দামত ৰাইজক যাতে আমি আপ্যায়ন কৰিব পাৰোঁ তাৰ সম্পূৰ্ণৰূপে আমি চেষ্টা কৰিছোঁ। আবেলি সময়ত আমি এখন ৰেষ্টুৰেণ্টৰ ব্যৱস্থা কৰিছোঁ। ৰেষ্টুৰেণ্টৰ বস্তু সামগ্ৰী থাকিব তাত, চাওমিন, ম'ম', তাৰপিছত আৰু সলাদ দিয়া পোৰা মাংস সেনেকৈ কৰি দিয়া হ'ব, ফ্ৰাইড ৰাইচ দিয়া হ'ব আৰু তাতে আমি অকণমান গ্ৰাহকসকলক অকণমান সস্তাকৈ দিব পাৰোঁ যাতে। সকলো ৰাইজৰ কাৰণে আৰাধনা কিচেন আজিৰ পৰা মুকলি কৰা হৈছে। এইটো বহুদিনীয়া এটা সপোন আছিলে, সপোনটো আজি বাস্তৱত পৰিণত হৈছে। সকলো ৰাইজকে আহ্বান জনোৱা হৈছে, একেবাৰে কম মূল্যত মানে সুখ মানে একদম পুৰা শান্তিৰে এসাঁজ তৃপ্তিৰে জুতি লগাই কাষ্টমাৰৰ ডিমাণ্ডৰ ওপৰত ভিত্তি কৰি কেনেকুৱা বেছি অতিপাত মছলাজাতীয় খাদ্য নোহোৱাকৈ আজিকালি স্বাস্থ্যৰ প্ৰতি মানে লক্ষ্য ৰাখি 100 টকাৰ পৰা 160 টকাৰ ভিতৰত আপোনালোকে পেট ভৰাই এসাঁজ খাব পাব। আজিৰ সময়ত গুৱাহাটীকে ধৰি আন স্থানত পতি পত্নীয়ে খোলা খাদ্য বিপণীক মৰম দিয়াৰ দৰে বৰ্ণালীয়ে ক'লে আমাকো মৰম দিব আপোনালোকে। আজিকালি যিসকল পতি পত্নী বা দম্পতীসকলে আমি দেখিছোঁ যে গুৱাহাটী বা অন্যান্য ঠাইতো ধুনীয়াকৈ ৰেষ্টুৰেণ্ট বা এনেকুৱা ধৰণৰ হোটেল খুলিছে, সকলো ৰাইজে মৰমেৰে আদৰি লৈছে আৰু আমাকো যাতে গহপুৰবাসী ৰাইজে বাকী সকলো ঠাইৰ ৰাইজে যাতে আমাকো আদৰি লয় তাৰে আশা কৰিলোঁ।